সোমবারে অনুষ্ঠিত আই পি এলৰ মেটচখনক লৈ আজিও চৰ্চা অব্যাহত আছে। আপুনিও যদি আৰ চি বি আৰু এল এছ জিৰ মাজৰ খেলখন দেখিছে, এই ঘটনাৰ কথা আপুনি জানে। পিছে মেটচখনত এই ঘটনাৰ সূত্ৰপাত কি হৈছিল, কি কথা বতৰা হৈছিল খেলুৱৈসকলৰ মাজত, আৰু ইয়াৰ পিছত বি চি চি আইয়ে কি ব্যৱস্থা গ্ৰহণ কৰিছে? আৰ চি বি আৰু এল এছ জিৰ মাজৰ খেলখনত উত্তেজনাৰ সৃষ্টি হয়। বিশেষকৈ বিৰাট কোহলি আৰু গৌতম গম্ভীৰৰ মাজত খেলপথাৰতেই তৰ্কাতৰ্কি লাগে। উল্লেখযোগ্য যে সমগ্ৰ ঘটনাৰ আৰম্ভ হয় এল এছ জিৰ বোলাৰ নবীন হক আৰু কোহলিৰ মাজত হোৱা এক বাক বিতণ্ডাক লৈ। 17 অভাৰত কোহলি আৰু নবীন পুল হকৰ মাজত এক উত্তেজনাৰ সৃষ্টি হয়। সেই সময়ত অমিত মিশ্ৰাই দুয়োগৰাকী খেলুৱৈ খেলপথাৰতেই নিয়ন্ত্ৰণ কৰে, আনকি এম্পায়াৰ পৰ্যন্ত আহি পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলগীয়া হয়। ইয়াৰ পিছত খেল চলি যায় আৰু খেলত আৰ চি বিয়ে জয়লাভ কৰে। কিন্তু খেল শেষ হোৱাৰ পাছতহে অধিক উত্তেজনাৰ সৃষ্টি হয়। খেল শেষ হোৱাৰ পাছত কোহলিৰ সৈতে কথা পাতে এল এছ জিৰ ক্ৰিকেটাৰ কাইল মায়াৰ্ছে। হঠাৎ গৌতম গম্ভীৰ সেই স্থানলৈ আহে আৰু মায়াৰ্ছক কোহলিৰ কাষৰ পৰা আঁতৰাই নিয়ে। ইয়াৰ পিছত কোহলি আৰু গম্ভীৰৰ মাজত খেলপথাৰতেই কাজিয়াৰ সূত্ৰপাত হয়। কেইবাগৰাকীও খেলুৱৈয়ে কোহলি আৰু গম্ভীৰক নিয়ন্ত্ৰণ কৰিবলগীয়া হয়। কাজিয়া এই পৰ্যায় পায় যে দুয়োগৰাকী খেলুৱৈৰ মাজত হোৱা এই কাজিয়াই দৃষ্টিকটু ৰূপ লয়। কিন্তু এই বিতৰ্ক আৰু কাজিয়া ইমানতেই শেষ নহয়। ইয়াৰ পিছত বিৰাট কোহলিয়ে হেণ্ডশ্বেক কৰে খেলুৱৈসকলক, নবীন হুল হককো হেণ্ডশ্বেক কৰে কোহলিয়ে। কিন্তু সেই সময়তেই নবীন হুল হকেও দুৰ্ব্যৱহাৰ কৰে কোহলিক। উল্লেখযোগ্য যে খেলৰ মাজত বিৰাট কোহলিয়ে নবীন হুল হকক জোতা দেখুওৱাৰ ঘটনাক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এই সমগ্ৰ ঘটনা সামাজিক মাধ্যমত ভাইৰেল হৈ পৰাৰ পিছতেই বি চি চি আইৰ তৰফৰ পৰা ব্যৱস্থা গ্ৰহণ কৰা হৈছে। শাস্তিমূলক ব্যৱস্থা লোৱা হৈছে তিনিওগৰাকী খেলুৱৈৰ ওপৰত। বিৰাট কোহলি আৰু গৌতম গম্ভীৰৰ 100% মেচ ফি কৰ্তন কৰিছে বি চি চি আইয়ে। আনহাতে নবীন হুল হকৰ 50% মেচ ফি কৰ্তন কৰা হৈছে। পিছে গৌতম গম্ভীৰ আৰু বিৰাট কোহলিৰ মাজত সংঘাত এয়াই প্ৰথম নহয়। ইয়াৰ পূৰ্বেও আই পি এলত এনেকুৱা ঘটনা সংঘটিত হৈছে। উল্লেখযোগ্য যে 2013 চনৰ আই পি এলৰ সময়তো কাজিয়াত লিপ্ত হৈছিল গৌতম গম্ভীৰ আৰু বিৰাট কোহলি, আৰু তাৰেই হয়তো পুনৰাবৃত্তি পুনৰবাৰ কালিৰ খেলখনত দেখিবলৈ পোৱা গ'ল। অৱশ্যে বহুতে ক'ব খোজে এই সমগ্ৰ ঘটনাৰ সূত্ৰপাত কৰিছিল গৌতম গম্ভীৰে, কিয়নো ইয়াৰ পূৰ্বৰ খেলত চিন্নাস্বামী ষ্টেডিয়ামত আৰ চি বিক পৰাস্ত কৰিছিল এল এছ জিয়ে, আৰু তাৰ পাছত দৰ্শকলৈ লক্ষ্য কৰি গৌতম গম্ভীৰে দেখুৱাইছিল মনে মনে থকাৰ সাংকেতিক চিহ্ন। এল এছ জিৰ আন খেলুৱৈসকলেও বিশেষ এগ্ৰেশ্যন দেখুৱাইছিল। ইয়াৰে প্ৰত্যুত্তৰ লক্ষ্ণৌৰ হোম গ্ৰাউণ্ডত কোহলিয়ে দিয়া পৰিলক্ষিত হয়, আৰু হয়তো এই ঘটনাই পৰৱৰ্তী সময়ত অধিক উত্তেজনাৰ ৰূপ লয়। উল্লেখযোগ্য যে এইবাৰৰ আই পি এলত কোহলিক লৈ যথেষ্ট চৰ্চা চলি আছে। সৌৰভ গাংগুলীৰ সৈতেও এইবাৰ আই পি এলত কোহলিৰ কিছু সংঘাত হৈছিল, তাক লৈ যথেষ্ট চৰ্চা চলিছিল। সেয়া লাগিলে যিয়ে নহওক কিয় আই পি এলত একাংশ খেলুৱৈৰ মাজত সৃষ্টি হোৱা বাক বিতণ্ডাই সকলোৰে মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। অৱশ্যে ব্ৰডকাষ্টাৰসকল ইয়াৰ ফলত সুখী হৈছে, কিয়নো আই পি এলৰ জনপ্ৰিয়তা এনেবিলাক ঘটনাই আৰু বৃদ্ধি কৰে। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।